বিয়পিল ফিটনেছ চেলেঞ্জৰ ধুমুহা। ফিটনেছ চেলেঞ্জৰত আক্ৰান্ত গৌতম ৰয়। ফিটনেছ চেলেঞ্জ প্ৰসংগই সম্প্ৰতি তয়ামৰ ৰণৰ ৰূপ ধাৰণ কৰিছে ছচিয়েল মিডিয়াত। ৰাজনৈতিক ক্ষেত্ৰৰ পৰা ক্ৰীড়াক্ষেত্ৰলৈ পৰস্পৰৰ চেলেঞ্জ আগবঢ়াইছে ৰথী মহাৰথীয়ে। প্ৰধানমন্ত্ৰী মোদী অথবা ভাৰতীয় দলৰ অধিনায়ক বিৰাট কোহলি নহয়, এইবাৰ ফিটনেছ চেলেঞ্জৰ বা লাগিছে কংগ্ৰেছৰ প্ৰাক্তন বহুবল কি মন্ত্ৰী গৌতম ৰয়ৰ গাত। বিনা প্ৰত্যাহ্বান আৰু বিনা দিগদাৰি সকলো কৰি দেখুৱাইছে গৌতম ৰয়ে। যোগাসনটো বাদে দৌৰাৰ পৰা চাইকেল চলোৱালৈ কোহলি অথবা মোদীতকৈও অলপ বেছিহে কৰি দেখুৱাইছে বৰাকৰ নেতাজনে। সাধাৰণতে বিহু পূজা আহিলেই নাচো নাচো লাগি থাকে প্ৰাক্তন মন্ত্ৰী গৌতম ৰয়ৰ গা। সাধাৰণ উপলক্ষটো ৰাজহুৱা স্থানত হঠাৎ বিশেষ ৰূপত আৱিৰ্ভাৱ ঘটে গৌতম ৰয়ৰ। কিন্তু এইবাৰ কথাটো অলপ বেলেগ। স্বয়ং দেশখনৰ প্ৰধানমন্ত্ৰী আৰু ভাৰতীয় ক্ৰিকেট দলৰ অধিনায়ক অৱতীৰ্ণ হৈছে ফিটনেছ চেলেঞ্জত। সেয়েহে এই সুবৰ্ণ সুযোগৰ সদ্ব্যৱহাৰ কৰিছে প্ৰাক্তন বহুবলকী মন্ত্ৰীজনে। ইতিমধ্যে গৌতম ৰয়েও ফেচবুকত আপলোড কৰিলে নিজৰ ফিটনেছৰ বহুকেইটা ভিডিঅ'। গৌতম ৰয়ৰ আহ্বান, যোগাসন ভাৰতৰ ঐতিহ্য, সকলোৱে এই আসন কৰিব লাগে প্ৰধানমন্ত্ৰীয়ে কৰে। নৰেন্দ্ৰ মোদী যিটো উদ্যোগ লৈছে তেখেতে আমি মনৰ ফালে পৰা ধন্যবাদ দিছোঁ। তেখেতে যোগা কৰে, তেখেতে বডি মই দেখিছোঁ, বডি লেংগুৱেজ ফিজিকেল যিটো এক্সাৰচাইজ যিটো আমাৰ পৰম্পৰা পৰা চলি আহিছে, দেট শ্বুড বি কণ্টিনিউ। বাবা ৰামদেৱে আগতে ভালেই প্ৰচাৰ কৰিছিল যোগাসনৰ, এতিয়া হেনো ব্যৱসায়ৰ বাবেহে যোগাসন কৰিব নোৱাৰে। সেয়া যিয়েই নহওক, গৌতম ৰয়ৰ ফিটনেছ চেলেঞ্জ গ্ৰহণৰ বাবে কোন আগবাঢ়ি আহে সেয়াহে হ'ব প্ৰাক্তন মন্ত্ৰীজনৰ বাবে গুৰুত্বপূৰ্ণ। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী, নিউজ 18 অসম, নৰ্থ ইষ্ট।